হাই ফ্ৰেণ্ড, টেক টু ফানে নতুন ভিডিঅ' লৈ আহিছে। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকক। এইটো বলেৰ' নিউ মডেল কাৰ আৰু ইয়াৰ হিটাৰ আৰু এচিৰ প্ৰব্লেম চল্ভ কৰিম। প্ৰথমে ইয়াৰ ডেশবৰ্ডটো খুলিব লাগিব। তো আমি খুলি আছোঁ, ষ্টাৰিঙৰ কভাৰ খুলিলোঁ আৰু এইবিলাক কাপলাৰ খুলিব লাগিব। এয়াৰবেগটো আজি খোলা নহ'ব, এইটো বেলেগ ভিডিঅ'ত আমি খুলি দেখাই দিম। আজি আমি ডাইৰেক্ট ইয়াৰ ষ্টাৰিং কলমটো ওলাই খুলিব লাগিব। সকলো বস্তু খোলা দেখুৱালে ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইকাৰণে আমি শ্বৰ্টকাট যিমান পাৰোঁ আমি দেখাবলৈ চেষ্টা কৰি আছোঁ। এইবিলাক কাপলাৰবিলাক এটা এটাকৈ খুলিব লাগে আৰু ষ্টাৰিঙৰ এইটো এক্সট্ৰা ফক লাইটৰ কানেকশ্যন হয়। এইটো ইয়াৰ পৰা চাবি লাইন লোৱা হৈছে, এইটো খুলি দিব লাগিব। এইটো ব্লোৱাৰ মটৰ এইপিনে খোলা হৈছিল, এইটো ভিতৰৰ ছাইডটো কুলিং কইল বক্স, ষ্টাৰিঙৰ বল্টুবিলাক খুলিব লাগিব। তেৰ নম্বৰ চকেট, তেৰ নম্বৰ বল্টু নাট এইবিলাক থাকে, তেৰ নম্বৰ চকেট দি ধুনীয়া কৰি খোলা যায়। তো এইবিলাক খুলিলেও বল্টুবিলাক খোলা হৈ গ'ল। এইবাৰ তলত এটা আছে, তলৰটো এইটো তলত তেৰ নম্বৰ বল্টু, তেৰ নম্বৰ ডাল ৰিং লাগিব। এইটো অলপ ঢিলা দিলে হৈ যাব। ডেশবৰ্ডটো খোলা হৈ গ'ল, বাকী খুলিব লাগিল কুলিং বক্সটো, কলমটো খুলি ল'লোঁ, আৰু বেছি সময় নাই। কুলিং কইল আৰু ব্লোৱাৰ মটৰত দহ নম্বৰ নাট বল্টো থাকে। ইয়াত দুটা আছে নাট, দহ নম্বৰ এই দুটা দহ নম্বৰ খুলি লওঁ। আৰু ছাইডত যেতিয়া দেখা পাইছে লেফ্ট ছাইডত সেইটো ব্লোৱাৰ মটৰ, তাতে এটা এইটো ওপৰত আছে দুটা বল্টো দহ নম্বৰ। এইটো যেতিয়া লিখা দেখা পাই আছে আপুনি, এইটো ফিউজ বক্সৰ যি যি ফিউজ আছে সেইটো লিখা আছে ইয়াতে ৰাইট ছাইড ষ্টাৰিঙৰ ওচৰত, আৰু এইটো ফিউজ হয়। আৰু যিটো বগাকৈ দেখা পাই আছে এইটো ফিউজ ওলাব পাৰে। আৰু বাকীবিলাক ৱেৰিঙৰ তাঁৰ, এইটো থাৰ্মো চেঞ্চাৰ এচিৰ চেঞ্চাৰ, তাতে আৰু দুটা ৰিলে আছে। এইটো এইটো এটা ফ্লাছাৰ ইণ্ডিকেটাৰ আৰু এটা ডেমিষ্টাৰ কণ্ট্ৰলাৰ, দুটা ৰাইট ছাইডত থাকে ষ্টাৰিঙৰ তলত, আৰু এইবিলাক লেফ্ট ছাইডত থাকিব ফ্লাছাৰ ৱাইপাৰৰ ফ্লাছাৰ, আৰু ৰিলে আছে ব্লোৱাৰৰ, আৰু এইটো কুলিং কইল খোলা হৈ গ'ল। এইটো আমি এতিয়া বাহিৰত ওলাই ভালকৈ খুলি কোনটো কোনটো বেয়া আছে চাব লাগিব। বহুত তাঁৰ আছে, তাঁৰবিলাক চাইড কৰিব লাগে। আৰু তাৰ ভিতৰত আছে অভাৰফ্ল' পাইপ, এইটো নুখোলাকৈ টানিলে ছিঙি যাব। এইটো হয় পাইপটো, এইটো অভাৰফ্ল' পাইপ পানী ওলাই দি তো আপোনালোকে ভিডিঅ'টো চাই কেনেকৈ পালে কমেণ্টত জনাব আৰু সম্পূৰ্ণভাৱে চাই থাকক।
ফাইনালি খোলা হল। এইটো আমি এতিয়া খুলিম। 10 নম্বৰ 5টা বল্টো আছে, টি সকেট 10 নম্বৰ, নহলে ৰিং হ'লে হ'ব, ডাল হ'লে হ'ব, যিকোনো এটা দি খুলিব পাৰে। মই সকেট দি খুলি আছোঁ। আৰু এটা স্ক্ৰুড্ৰাইভাৰ লাগিব, কাৰণ যিটো হিটাৰ কইল সেইটো দুটা স্ক্ৰুপ দি ৰখা হয়, তো সেই দুটা স্ক্ৰুপ খুলিব লাগিব। এইটো এটা স্ক্ৰুপ আৰু এটা লেফ্ট চাইডত থাকে, এইটো খোলা হৈছে অলৰেডি। আৰু এটা এইটো ৰিং দি খুলিব লাগিব। ইয়াত টি চকেট দিবিলাক নসোমাব, খোলাত অসুবিধা হ'ব। ডাল হ'লে হ'ব, ডালেদিও খুলিব পাৰে। ভালকৈ চাই থাকিলে আৰামছে ইজিকৈ শিকি যাব খোলাটো, সম্পূৰ্ণভাৱে চাব লাগিব। আৰু এইটোৱে হ'ল মানে হিটাৰ চেঞ্চাৰ। বাকী কোনো প্ৰব্লেম নাছিল ইয়াত গাড়ীত, ফিউজ ৰিলে এইবিলাক সকলো ঠিকে আছে। এইটো খুলিবৰ কাৰণে আৰু ৰিং ডাল লাগিব, 22 নম্বৰ 24 নম্বৰ দুটা, 22 24। এইটো চেক কৰিব লাগিব। গাড়ীটোৰ কণ্টিনিউ গৰম হাৱা ওলাই আছিল, ঠাণ্ডা অহা নাছিল, মানে ব্লোৱাৰ চলালেই গৰম হাৱা ওলাই থাকে। তো বাকী বেলেগ জেগাত প্ৰব্লেম নাই, এই ভেল্ভটোতে প্ৰব্লেম আছে। ভেল্ভটো বেয়া হোৱাৰ কাৰণে গৰমটো আহি থাকে। ইয়াতে পানী ঢালা হৈছে, তো পানীটো ওলাই আছে, পানীটো ওলাব নালাগে। আৰু পানীটো ওলাই আছে মানে এইটোৱেই প্ৰব্লেম আৰু, এইটোৱেই বেয়া। তো আমি নতুন এটা লগাই, এইটো নতুনটো, নতুনত পানী নোলাব, এইটো পানী যেনেকৈ আছে সেনেকৈ থাকিব, মানে এইটো ভাল, পানীটো পাৰ হ'ব নালাগে। তো আমি চেঞ্চাৰটো নতুন লগাই দিম, পুৰণিটো বেয়া আছে। এইটো অল্ড মডেল ভেল্ভ, নিউ মডেলত বেলেগ ধৰণৰ থাকে। এইটো মাৰ্কেটত ইমান এভেইলেবল নাই, নিউ মডেলটো সহজে পোৱা যায়, এইবিলাক বহুত কম। আৰু এই ভেল্ভটো ইমান বেয়াও নহয়, নিউ মডেলটো বেছি বেয়া হয়। তো এইটো আমি এই পাইপবিলাক লগাব লাগিব তাতে, ভেল্ভত পাইপ নাই, কোম্পানীৰ পৰা দিয়া নাই। তো আমি এই গাড়ীৰ যিটো পাইপ এইটো এই তাতে লগাই ল'ম। তো চাই থাকক ভিডিঅ'টো, আৰু বেছি সময় নাই, অলপমান ফিটিং কৰি দিলে হৈ গ'ল। ফিটিং কৰি আমি চেক কৰিম চল্ভ হ'ল নে নাই। এইটো টাইট দিবৰ কাৰণে 22 নম্বৰ ডাল আৰু 24 নম্বৰ ডাল দুটা হ'লে হৈ যাব। এইটোৱে হ'ল সেই বলেৰো গাড়ীটো, যিটো গাড়ীৰ আমি বনাই আছোঁ এতিয়া, নিউ মডেল বলেৰো। আৰু এইটো আমাৰ ছাৰ হয় ফিটিং কৰি আছে, আমাৰ প্ৰভাত ছাৰ লাহে লাহে কৰি ফিটিং কৰি আছে, বহুত লাহে লাহে মৰমত কৰি আছে ফিটিংটো। সেইকাৰণে এতিয়া লগাই দিম,
প্ৰথমে ইয়াৰ এই অভাৰফ্ল' পাইপ যিটো খোলা হৈছিল সেইটো লগাব লাগিব, আৰু ইয়াত যিটো এটা বল্টটো থাকে সেইটো ভালকৈ সোমাব লাগিব, কাৰণ সেইটো বনেটৰ বাহিৰত ফিটিং হ'ব, বনেটৰ বাহিৰত দুটা নাট থাকে লগাবৰ কাৰণে। আৰু এইটো আমি অভাৰফ্ল' পাইপটো লগাই দি আছোঁ। এইটো 13 নম্বৰ দুটা বল্টটো, এইটো টাইট দিব লাগিব ভালকৈ, আৰু বাহিৰৰ পাইপবিলাক টাইট দিব লাগিব। স্যার ইয়াতে কি করি আছে? এইটো এইবিলাক যেবিলাক খুলিছো লগাই আছো। হয় নেকি স্যার? নন লগালে কি বা হব নেকি স্যার? লাইট নজলিব। তারপর বহুত কিবা কিবি নহব। দেখা লিখা আছে না, লিখা গুলা দেখাম। নজরে নজরে দিছে মই থার্মোস্টার, থার্মোস্টার থার্মোস্টার লিখা আছে। দুটা আছে, কোনটা রে কোনটা আছে? এটা হব নাকি? এখন কানেকশন জোর লাগা ফিটিং হয়ে গেল। এতিয়া আমি লগাব লাগে দুটা স্ক্রু, এটো স্টারিংৰ কলম, ইয়াতে 13 নম্বৰ বল্টটো থাকে, এইটো বাহিৰত ইঞ্জিনৰ ওচৰত, এইটো ষ্টাৰিং, এইটো টাইট দিব লাগিব, আৰু ইয়াতো এইবিলাক নাট বল্টবিলাক লগাব লাগিব ভালকৈ। ইয়াতে যিমান বল্টো আছে আৰু নাট আছে সববিলাক ভালকৈ লগাব লাগিব। কোৱাটো ভুল হৈছে, এতিয়া চালোঁ, চাওঁতে গম পালোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি থাকক বাৰে বাৰে, নে কি কয়? এবাৰ নহয় বাৰে বাৰে কৰি থাকক, মই চেষ্টা কৰি আছোঁ। এক ঘূৰিয়া ফুৰিয়া কেনেকৈ কৰিব লাগে কামটো, আমাৰ কেমেৰামেনে কেনেকৈ দেখাই আছে বা ভাল লাগব কাটি দিবি দেখা পাৰা, ক'ত লগাই ল'ম? একোটা তিনিটা বল্টো তিনিটা নাট লগাই দিলাম ষ্টাৰিঙৰ তলত, এইবিলাক 13 নম্বৰ, এইটো নিউ মডেল বল্ট আৰু, অল্ড মডেলত বেছি নাথাকে, এইটো নিউ মডেলৰ কাৰণে বেছি আছে, অল্ড মডেলত দুটা থাকে। একত হাৱা নাই, দুয়োটো হাৱা নাই, তিনি দেখা দি আছে হাৱা। এইফালে দেখা, এইফালে দেখা, এইফালে ইয়াতে দেখা, 1 নম্বৰ 2 নম্বৰ নচলিলে, 1 নম্বৰ 2 নম্বৰ নৰ হাৱাটো চলা নাই। তো এইফালে দেখা দে, এইপিনে এই বস্তুটো বেয়া আছে, এই বস্তুটো দেখোঁ সময় দেখাই আছে, এইটো আমাৰ চাৰে খুলি দেখাই আছে, এই বস্তুটো প্ৰব্লেম আছে,
এটো পুলৰ ৰেজিষ্টেন্স বুলি কয় Esto on por el Money, I'm going to go to the back of the building.